ফিউচাৰ কণ্টিনিউৱাছ টেন্স ফিউচাৰ কণ্টিনিউৱাছ টেন্স মানে হৈছে যে ভৱিষ্যত সময়ত কোনো এটা কাম চলি থাকিব যে ভৱিষ্যতৰ এটা সময়ত যে কাম এটা চলি থাকিব কোনো এটা ঘটনা চলি থাকিব দ্যাট মিন্স কামটো হৈ থাকিব ভৱিষ্যতত এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে এটা আমি ফিউচাৰ কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব তাকে যে আমি আলোচনা কৰিম তো বন্ধুসকল ইয়াতে লক্ষ্য কৰক যে ফিউচাৰ কণ্টিনিউৱাছ টেন্স আকৌ মই ইয়াতে লিখিছোঁ যে ভৱিষ্যত সময়ত কোনো এটা কাম চলি থাকিব বুজালে তো আপোনালোকে এইটো জানিব লাগিব যে ভৱিষ্যতত এটা কাম চলি থাকিব এতিয়া নহয় যে ভৱিষ্যতত চলি থাকিব এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আমি এইটো ফিউচাৰ কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব আকৌ এফাৰ্মেটিভ বাক্যত ডেট মিন্স হয়বোধক বাক্যটাত আমি কেনেকৈ গঠন কৰিব পাৰোঁ বাক্যটো তাৰ ফৰ্মুলাটো মই ইয়াতে লিখি দিছোঁ তো আপোনালোকে লক্ষ্য কৰক যে প্ৰথমতে আমি ছাবজেক্টটো দিব লাগিব তাৰপিছত উইল বি ভাৰ্বৰ লগত আই এন জি যোগ দিব লাগিব ডেট মিন্স ভাৰ্বটো প্ৰেজেণ্ট টেন্সত লিখি আকৌ আই এন জি দিব লাগিব আকৌ অবজেক্ট লিখি দিলে আমাৰ বাক্যটো গঠন হৈ যায় তো আমি ফৰ্মুলাটো কি পালোঁ যে ছাবজেক্টৰ পিছত উইল বি তাৰপিছত ভাৰ্বৰ লগত আই এন জি আকৌ অবজেক্টটো লিখি দিলে আমাৰ বাক্যটো গঠন হৈ যায় তো নিশ্চয় বুজিব পাৰিছে তো বন্ধুসকল ভিডিঅ'টো চাই যদি কিবা উপকাৰ হয় লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব এতিয়া আমি কেইটামান এক্সাম্পললৈ আগবাঢ়িছোঁ ইয়াতে লক্ষ্য কৰক যে মই পঢ়ি থাকিম ডেট মিন্স পঢ়ি থাকিম যে ভৱিষ্যত সময়ত কামটো চলি থাকিব বৰ্তমান নহয় ভৱিষ্যতত চলি থাকিব এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে তো এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আমি এইটো ডাইৰেক্ট ক'ত লিখিব লাগিব যে ফিউচাৰ কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব আকৌ ফৰ্মুলাটো আমি জাষ্ট এপ্লাই কৰি দিম যে ফৰ্মুলাটো যদি আপোনালোকে জাষ্ট মনত ৰাখিব পাৰে ফৰ্মুলাটো যদি এপ্লাই কৰিব জানিব পাৰে তেতিয়াহ'লে বাক্যটো গঠন কৰিব পাৰিব ইয়াত লক্ষ্য কৰক যে মই ছাবজেক্টটো আই লিখি দিলোঁ যে মই মানে চাই তাৰপিছত উইল বি লগাই দিলোঁ আই উইল বি ষ্টাডিং ডেট মিন্স ষ্টাডি পঢ়া ষ্টাডিং আই এন জি লগাই দিলোঁ ষ্টাডিং যে আই উইল বি ষ্টাডিং আই উইল বি ৰিডিং তেনেকৈ আপোনালোকে বাক্যবিলাক ক'ব পাৰে আমি খেলি থাকিম খেলি থকা কামটো চলি থাকিব ইন ফিউচাৰ ডেট মিন্স ভৱিষ্যতত কামটো চলি থাকিব তো আমি ছাবজেক্টটো দিলোঁ উইল লগত উইল বি লগাই দিলোঁ যে উই উইল বি প্লেয়িং ভাৰ্বৰ লগত আই এন জি দি দিলোঁ প্লেয়িং গোয়িং এনেকৈ আপোনালোকে বুজিব লাগিব সিহঁতে টিভি চাই থাকিব টিভি চোৱা কামটো চলি থাকিব ভৱিষ্যতত বৰ্তমান নহয় ভৱিষ্যতত চলি থাকিব ইয়াতে মই ছাবজেক্টটো দে লগালোঁ আকৌ দেৰ লগত মই উইল বি লগাই দিলোঁ আকৌ ৱাটছৰ লগত আমি আই এন জি যোগ কৰি দিলে কি হৈ যাব ৱাচিং যে দে উইল বি ৱাচিং টিভি দে উইল বি ৱাচিং মুভি সিহঁতে টিভি চাই থাকিব সিহঁতে ফিল্ম চাই থাকিব এনেকৈ আমি বাক্যবিলাক গঠন কৰিব পাৰোঁ তাৰপিছতলৈ লক্ষ্য কৰক যে মাদাৰ উইল বি কুকিং ডেট মিন্স মাকে ৰান্ধি থাকিব মাদাৰ উইল বি কুকিং মাকে ৰান্ধি থাকিব ফাদাৰ উইল বি কামিং আই উইল বি ৰাইটিং মই লিখি থাকিম তো এনেকৈ আমি বাক্যবিলাক গঠন কৰিব পাৰোঁ ফিউচাৰ কণ্টিনিউৱাছ টেন্সত তো এতিয়া কথা হৈছে যে ফিউচাৰ কণ্টিনিউৱাছ টেন্সত আকৌ বাক্য এটাক আমি কেনেকৈ নেগেটিভ কৰিম কেনেকৈ ইণ্টাৰগেটিভ কৰিম আকৌ ডাবল ইণ্টাৰগেটিভ আমি কেনেকৈ কৰিম তাকে আমি এই ভিডিঅ'টোৰ জৰিয়তে বুজিবলৈ চেষ্টা কৰিম তো বন্ধুসকল এতিয়া আমি নেগেটিভ ডেট মিন্স নহয় বাদক বাক্যটা আমি কেনেকৈ গঠন কৰোঁ তাক বুজিবলৈ চেষ্টা কৰোঁ কেইটামান এক্সাম্পল সহকাৰে উইথ ফৰ্মুলা তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিপ নকৰাকৈ চাই থাকিব সকলো ডাউট ক্লিয়াৰ হৈ যাব আৰু নিশ্চয় বুজিব পাৰিব আজিৰ পৰা আকৌ ভুল নহয় যে ফিউচাৰ কণ্টিনিউৱাছ টেন্সত থাকিলে আমি বাক্যটা কেনেকৈ নেগেটিভ ইণ্টাৰগেটিভ বা এফাৰ্মেটিভত আমি লিখিব লাগে নিশ্চয় বুজিব পাৰিব তো বন্ধুসকল ফিউচাৰ কণ্টিনিউৱাছ টেন্সত থকা বাক্যটাক আমি কেনেকৈ নেগেটিভ ফৰ্মত গঠন কৰিব পাৰোঁ ডেট মিন্স নহয় বোধক বাক্যত আমি কেনেকৈ লিখিব লাগে কেনেকৈ গঠন কৰিব লাগে তাক সহজ সূত্ৰৰ সহায়ত বুজিবলৈ আমি চেষ্টা কৰোঁ ইয়াতে লক্ষ্য কৰক যে আমি প্ৰথমতে ছাবজেক্টটো লিখিছোঁ আগৰ সূত্ৰটোৱে লিখিছোঁ জাষ্ট আমি উইলৰ লগত এটা নট লিখি দিছোঁ যে উইল নট ডেট মিন্স উইলৰ লগত নট লিখি দিলে আমি বাক্যটো নেগেটিভ ফৰ্মত গঠন কৰিব পাৰোঁ অতি সহজতে আমি আগৰ সূত্ৰটো এপ্লাই কৰিছোঁ জাষ্ট আমি ইয়াত নট লিখি দিছোঁ যে উইলৰ পিছত আমি নট লিখি দি বাক্যটো গঠন কৰিছোঁ এতিয়া আমি কেইটামান এক্সাম্পল সহকাৰে আকৌ ডাউট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম ইয়াতে লক্ষ্য কৰক যে মই টিভি চাই নেথাকিম ডেট মিন্স ভৱিষ্যতত কামটো চলি নেথাকিব বুজাইছে যে ভৱিষ্যত সময়ত কামটো চলি নেথাকিব চলি থাকিলে এইটো ফিউচাৰ কণ্টিনিউৱাছ এফাৰ্মেটিভত আকৌ চলি নেথাকিলে এইটো আমি নেগেটিভ ফৰ্মত লিখিব লাগিব চ' এই বাক্যটো আমি এনেকৈ লিখিলোঁ যে আই উইল নট বি ৱাচিং টিভি জাষ্ট আমি নটটো লিখি দিছোঁ যে আই উইল বি ৱাচিং টিভি মই টিভি চাই থাকিম আকৌ নট লিখি দিলে কি হৈছে আই উইল নট বি ৱাচিং টিভি মই টিভি চাই নেথাকিম আকৌ আমি খেলি থাকিম উই উইল বি প্লেইং আমি খেলি নেথাকিম এইটো কি হ'ব যে উই উইল নট বি প্লেইং জাষ্ট আমি নটটো লিখি দিছোঁ আশা কৰিছোঁ আপোনালোকে বুজিব পাৰিছে আকৌ এইটোলৈ লক্ষ্য কৰক সিহঁতে কামটো কৰি নেথাকিব ডেট মিন্স সিহঁতে কামটো কৰি থাকিব ভৱিষ্যতত
কামটো চলি থাকিব বুজালে এইটো ফিউচাৰ কণ্টিনিউয়াছ এফাৰ্মেটিভত আকৌ যেতিয়া আমি এনেকে কম যে ইহঁতে কামটো কৰি নাথাকিব দ্যাট মিন্স নহয় বোধকত যেতিয়া আমি কম তেতিয়া এনেকে লিখিব লাগিব যে উইলৰ লগত আমি নট লিখি দিছোঁ যে দে উইল নট বি ডুইং দ্য ৱাৰ্ক দে উইল নট বি ডুইং দ্য ৱাৰ্ক জাষ্ট আমি উইলৰ লগত নট লিখি দিছোঁ আৰু ফৰ্মুলাখিনি ইউজ কৰিছোঁ আৰু আপোনালোকে এই ফৰ্মুলাবিলাক ইউজ কৰিব মনত ৰাখিবলৈ যত্ন কৰিব তেতিয়া আপোনালোকে বহুতো চেণ্টেন্স ইজিলি গঠন কৰিব পাৰিব এতিয়া ইণ্টাৰগেটিভ চেণ্টেন্স গঠন কৰিবৰ কাৰণে আমি এই ফৰ্মুলাটো জানিব লাগিব আমি জাষ্ট সাবজেক্টৰ আগত উইল লিখি দিলোঁ আৰু বাকিখিনি একে থাকিলে তো এই ধৰণে আমি ইণ্টাৰগেটিভ চেণ্টেন্স গঠন কৰিব পাৰোঁ জাষ্ট আমি উইলটো আগত লিখিব লাগে তো ইয়াত কেইটামান আমি এক্সাম্পল লৈছোঁ লক্ষ্য কৰক যে তুমি খেলি থাকিবানে সো বাক্যটো আমি প্ৰশ্ন সুধিলোঁ কুৱেশ্যন সুধিলোঁ যে তুমি খেলি থাকিবা এইটো এফাৰ্মেটিভত তুমি খেলি নাথাকিবা নেগেটিভত আকৌ তুমি খেলি থাকিবানে আমি কুৱেশ্যন সুধিলোঁ তো কুৱেশ্যন সুধিলে আমি জাষ্ট কি কৰিব লাগিব ফৰ্মুলাটো এপ্লাই কৰিব লাগিব যে সাবজেক্টৰ আগত আমি উইলটো লিখি দিলোঁ যে উইল ইউ বি প্লেইং আমি ফৰ্মুলাখিনি ইউজ কৰিলোঁ আৰু চেণ্টেন্সটো ইজিলি গঠন কৰিলোঁ আপোনালোকে এই ধৰণে বহুতো চেণ্টেন্স গঠন কৰিব পাৰিব আৰু ট্ৰাই কৰিব আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক যে তেওঁ আহি থাকিবনে আমি কুৱেশ্যন দিলোঁ তেওঁ আহি থাকিব ভৱিষ্যতত কামটো চলি থাকিব এফাৰ্মেটিভত তেওঁ আহি নাথাকিব ভৱিষ্যতত কামটো চলি নাথাকিব দ্যাট মিন্স নেগেটিভত আকৌ কুৱেশ্যন সুধিলোঁ যে তেওঁ আহি থাকিবনে আমি প্ৰশ্ন যেতিয়া সুধিলোঁ তেতিয়া আমি জাষ্ট ছাবজেক্টৰ আগত উইলটো লিখি দিলোঁ যে উইল হি বি কামিং আমি ফৰ্মুলাটো ইউজ কৰিলোঁ আৰু ইজিলি বাক্যটো গঠন কৰিলোঁ আকৌ এইটোলৈ লক্ষ্য কৰক তেখেতে শিকাই থাকিবনে এইটো আমি কুৱেশ্যন সুধিলোঁ ভেৰি ইজিলি আমি এইটো বাক্য গঠন কৰিব পাৰোঁ আমি ফৰ্মুলাটো ইউজ কৰি দিম যে উইল হি বি টিচিং আমি ছাবজেক্টৰ আগত জাষ্ট উইলটো লিখি দিলোঁ যে উইল হি বি টিচিং এই ধৰণে আমি বাক্যটো গঠন কৰিব লাগিব আকৌ এইটোলৈ লক্ষ্য কৰক উইল উই বি ইটিং আমি খাই থাকিমনে যে ভৱিষ্যতত কামটো চলি থাকিব আকৌ কুৱেশ্যন দিলোঁ যে আমি গৈ থাকিমনে আমি খাই থাকিমনে এনেকৈ বিভিন্ন চেণ্টেন্স আমি গঠন কৰিব পাৰোঁ জাষ্ট এটা ফৰ্মুলা ইউজ কৰি তো আশা কৰিছোঁ আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰিছে তো এতিয়া আমি ডাবল ইণ্টাৰগেটিভ চেণ্টেন্স কেনেকৈ গঠন কৰোঁ তাক বুজিবলৈ চেষ্টা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক নিশ্চয় বুজিব পাৰিব আৰু সকলো ডাউট ক্লিয়াৰ হৈ যাব তো বন্ধুসকল ফিউচাৰ কণ্টিনিউয়াছ টেন্সত থকা বাক্যটাক আমি কেনেকৈ ডাবল ইণ্টাৰগেটিভ কৰিব পাৰোঁ ডাবল ইণ্টাৰগেটিভ দ্যাট মিন্স ডব্লিউএছ ৱাৰ্ডেদি আমি কেনেকৈ কুৱেশ্যন সুধিব পাৰোঁ তাক আমি এটা ফৰ্মুলা সহায়ত বুজিবলৈ চেষ্টা কৰিম আপোনালোকে ইয়াতে লক্ষ্য কৰক যে ফৰ্মুলাটো এনেকুৱা আছিলে যে ডাবল ইণ্টাৰগেটিভ চেণ্টেন্স আমি এনেকৈ গঠন কৰোঁ প্ৰথমতে আমি ডব্লিউএছ ৱাৰ্ডেদি বাক্যটো গঠন কৰিব লাগে দ্যাট মিন্স ডব্লিউএছ ৱাৰ্ড কোনবিলাক আছিলে হু হোৱেৰ হোম হোৱাট হোৱেন হাউ হুইচ এইবিলাক আছিলে ডব্লিউএছ ৱাৰ্ড তো ডব্লিউএছ ৱাৰ্ডটো আমি প্ৰথমত দিব লাগে তাৰপিছত আমি কি দিব লাগে উইল আকৌ বাকীখিনিকে আগৰ নিচিনাকৈ লিখিব লাগে জাষ্ট আমি উইলৰ আগত ডব্লিউএছ ৱাৰ্ডটো লিখি দিলে আমাৰ ডাবল ইণ্টাৰগেটিভ দ্যাট মিন্স ডব্লিউএছ ৱাৰ্ডেদি আমি কুৱেশ্যনো দিব পাৰোঁ যে ডব্লিউএছ ৱাৰ্ড তাৰপিছত উইল তাৰপিছত ছাবজেক্ট তাৰপিছত বি তাৰপিছত ভাৰ্বত আইএনজি তাৰপিছত আমি অবজেক্ট লিখি দিলে বাক্যটো গঠন হয় তো ইয়াতে কেইটামান আমি এক্সাম্পল লৈছোঁ এতিয়া এক্সাম্পল কেইটালৈ লক্ষ্য কৰক নিশ্চয় বুজিব পাৰিব আৰু সকলো ডাউট ক্লিয়াৰ হৈ যাব তো আমি ইয়াতে লৈছোঁ যে তেওঁ কেতিয়া আহি থাকিব ডেট মিন্স ভৱিষ্যতত কামটো চলি থাকিব আকৌ কুৱেশ্যন সুধিছোঁ কেতিয়া আহি থাকিব কেতিয়া তো কেতিয়া মানে হৈছে ডব্লিউএছ ৱাৰ্ডেদি কুৱেশ্যন সোধা বাক্য যে হয়েন যে কেতিয়া মানে হৈছে হয়েন আকৌ হয়েনৰ পিছত আমি উইল এটা দিব লাগিব তাৰপিছত ছাবজেক্টটো লগাই দিলোঁ তাৰপিছত বি লগাই দিলোঁ আকৌ ভাৰ্বৰ লগত আইএনজি লগাই দিলোঁ হৈ গ'ল গঠন যে ডব্লিউএছ ৱাৰ্ডেদি আমি কুৱেশ্যন কৰিলোঁ হোৱেন উইল হি বি কামিং এই ধৰণে আমি বহুতো বাক্য গঠন কৰিব পাৰোঁ আকৌ এইটোলৈ লক্ষ্য কৰক যে আমি কেনেকৈ লিখি থাকিম আমি লিখি থাকিম এইটো এফাৰ্মেটিভত আমি লিখি নাথাকিম এইটো নেগেটিভত আকৌ আমি কেনেকৈ লিখি থাকিম চ' এইটো আমি যেতিয়া কুৱেশ্যন সুধিম তো আমি ডব্লিউএছ ৱাৰ্ড কেনেকৈ মানে হাউ হাইদি কুৱেশ্যন কৰিব লাগিব যে হাউৰ পাছত আমি উইল লগাই দিলোঁ হাউ উইল উই বি ৰাইটিং আমি ফৰ্মুলাখিনি জাষ্ট ইউজ কৰিছোঁ ইয়াত একো কোৱা নাই জাষ্ট আমি ফৰ্মুলাখিনি এপ্লাই কৰি দিছোঁ বাক্যটো গঠন হৈ গৈছে আৰু আপোনালোকে ফৰ্মুলাটো ইউজ কৰিব জানিব লাগিব আপোনালোকে ফৰ্মুলাটো মনত ৰাখিবলৈ যত্ন কৰিব আৰু এপ্লাই কৰিব পাৰিব লাগিব তেতিয়াহ'লেহে বাক্যবিলাক ইজিলি গঠন কৰিব পাৰিব তো এতিয়া লক্ষ্য কৰক যে হাউ উইল উই বি ৰাইটিং আমি কেনেকৈ লিখি থাকিম সিহঁতে কলৈ মানে ক'ত গৈ থাকিব কলৈ গৈ থাকিব ডেট মিন্স সিহঁতে ক'ত গৈ থাকিব এই বাক্যটো যেতিয়া আমি ডব্লিউএছ ৱাৰ্ড ডেট মিন্স কলৈ মানে হৈছে হয় ডেট মিন্স ক'ত
যে সিহঁতে ক'ত গৈ থাকিব বাক্যটো ফিউচাৰত চলি থাকিব আকৌ আমি কুৱেশ্যনো দিছোঁ WH ৱাৰ্ডেদি তো এইটো আমি এনেকৈ লিখিব লাগিব যে হোয়াৰ তাৰপিছত উইল লগাই দিলোঁ ফৰ্মুলা অনুযায়ী যে হোয়াৰ উইল দে বি গোয়িং হোয়াৰ উইল দে বি গোয়িং সিহঁতে ক'লৈ গৈ থাকিব সিহঁতে ক'ত গৈ থাকিব তো আশা কৰিছোঁ বন্ধুসকল আপোনালোকে নিশ্চয় বুজিব পাৰিছে আৰু ভিডিঅ'টো চোৱাৰ পিছত হয়তো ফিউচাৰ কণ্টিনিউৱাছ টেন্সৰ বিষয়ে যিখিনি ডাউট আছিলে সকলোখিনি ক্লিয়াৰ হৈ গৈছে অকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো চাই যদি কিবা উপকাৰ হ'লে কিবা এটা শিকিব পাৰিলে ভাল লাগিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক আৰু অলৰেডি যিসকলে ছাবস্ক্ৰাইব কৰিছে সিহঁতসকললৈ বহুত বহুত ধন্যবাদ